বর্তমান আপনার প্রতি মাহে উপার্জন কেমন? নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক এগৰাকী সফল অসমীয়া যুৱকৰ কাহিনী আপোনালোকক আজি শুনাব বিচাৰিছোঁ, যিজন যুৱক যোৰহাটৰ লিচুবাৰীৰ পৰা 2016 চনত গুৱাহাটীলৈ আহিছিল আৰু গুৱাহাটীলৈ আহি প্ৰথম অৱস্থা তেওঁ কল চেণ্টাৰত কাম কৰিছিল আৰু তাৰ পাছতেই 2 বছৰ কল চেণ্টাৰত কাম কৰাৰ পাছতে তেওঁ এটা ব্যৱসায় আৰম্ভ কৰিলে আৰু ব্যৱসায় কৰি এতিয়া সফল এজন যুৱক, এগৰাকী সফল অসমীয়া যুৱক। এতিয়া তেখেতৰ সৈতে আমি কিছু কথা পাতিম, তেওঁ কি কৰি আছে আৰু বৰ্তমান সময়ত, আৰু তেখেতে কেনেকৈ তেওঁ গুৱাহাটীত ষ্ট্ৰাগল কৰি কেনেদৰে সফলতা অৰ্জন কৰিছে সেই সন্দৰ্ভত তেখেতৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰিয় দৰ্শক, আজি মোৰ সৈতে আছে শৰত ৰাভা। শৰত ৰাভা দাদা, আপোনাক স্বাগতম জনাইছোঁ। যিহেতু মই ইতিমধ্যে উল্লেখ কৰিলোঁ, আপুনি 2015 চনত গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলে। আপোনাৰ ঘৰ যোৰহাটৰ লিচুবাৰী, আৰু লিচুবাৰীৰ পৰা আহি গুৱাহাটীত কেনেদৰে আপুনি ষ্ট্ৰাগল কৰি এনেদৰে সফল হ'বলৈ সক্ষম হৈছে? ষ্ট্ৰাগলটো বহুত কৰিলোঁ। প্ৰথমতে কল চেণ্টাৰ কাম কৰিলোঁ, তাত মানে বহুত সপোন আছিলে আৰু বেলেগ ভাল কাম কৰা। তো মানে প্ৰথমতে আমাৰ বাইদেউজনী আছিলে, তেখেতে মানে দোকানখন চাই দিলে। তেতিয়া মানে মই মনটো তাত অলপ মানে লাহে লাহেকৈ বহি গ'ল আৰু কামটোৰ প্ৰতি। তো এনেকৈ লাহে লাহে অলপ মানে ছাকচেছফুল আহিছোঁ আৰু। আৰু আপুনি 2016 চনত গুৱাহাটীলৈ আহিছিল? হয় হয়, গ্ৰেজুৱেশ্যন কমপ্লিট কৰি মানে মই ডাইৰেক্ট কাম কৰিছোঁ। তেতিয়াহ'লে ইমান দৰমহা পোৱা নাছিলোঁ, 4000 এনেকৈ পাইছিলোঁ প্ৰথমতে। এনেকৈ মানে বিজনেছত যেতিয়া হাত দিলোঁ তেতিয়া অলপ মানে আহিলে, ছাকচেছ হৈছে বুলি ক'ব পাৰি নিজকে। আৰু শৰত ৰাভা ডাঙৰীয়া কোনো আন কোনো নহয়, তেওঁ যিহেতু গুৱাহাটী মহানগৰীৰ জাপৰি গগত যি ৰাভা হোটেল আছে, সেই ৰাভা হোটেলৰ স্বত্বাধিকাৰী হৈছে শৰত ৰাভা। আৰু তেখেতে 2018 চনৰ পৰা হোটেলখন আৰম্ভ কৰিছে। হয়, 18 চনৰ পৰা আৰম্ভ কৰি প্ৰথম অৱস্থাত কেনেকুৱা আছিল? ব্যৱস্থাত বহুত বেয়া আছিলে, প্ৰথমতে বজত দিছোঁ, লছ খাইছিলোঁ প্ৰথমতে। লাষ্টত মানে যেতিয়া অলপ পপুলাৰ হৈ গ'ল, মানে মানে যেতিয়া খানা চানাবিলাক ভাল হ'ল, এতিয়া মানে কাষ্টমাৰ বাঢ়িছে আৰু বাঢ়িখিনি এতিয়া অলপ মানে হেৰি হৈছে আৰু। বৰ্তমান আপোনাৰ প্ৰতি মাহে উপাৰ্জন কেনেকুৱা? হয় আৰু এতিয়াকে শৰত ৰাভা এখন গাড়ীও লৈছে, কেনেকৈ কি ক'ব? মানে সপোন আছিলে গাড়ীখন লোৱা, তো ভগৱানে মিলাই দিলে আৰু গাড়ীখন ল'বলৈ সপোনটো পূৰ হ'ল বুলি পূৰ হ'ল আৰু। থাৰ লৈছে? হয়। আৰু কেতিয়া লৈছে আপুনি? এখন মই 4 মাহ হ'ল লোৱা, 4 মাহত লৈছোঁ। আৰু ভৱিষ্যতৰ কিবা পৰিকল্পনা আছে নেকি? আপোনাৰ যিহেতু ৰাভা হোটেলখন আছেই, প্ৰায় সংখ্যক লোকে বৰ্তমান সময়ত জানে, আৰু ভৱিষ্যত পৰিকল্পনা বেলেগ কিবা আছে নেকি ব্যৱসায় কৰাৰ? আছে আছে, বহুত আছে, পাছত গম পাব আৰু। এতিয়া বৰ্তমান পৰিকল্পনা বহুত ডাঙৰ আছে, চাই লওঁ আগলৈ কি হয়। আৰু কি ভাবিছিল প্ৰথমতে আপুনি? যিহেতু গুৱাহাটীলৈ আহিলে, গুৱাহাটীত আহি আপুনি জব এটা বিচাৰিলে, কল চেণ্টাৰত কাম কৰিলে, কেনেকৈ মনলৈ আহিল যে এনেকৈ হোটেল এখন আৰম্ভ কৰিব লাগে? প্ৰথমতে তোমাৰ বাইদেউ এজনী আছিলে, বাইদেউৰ পৰা মানে ইনস্পায়াৰ্ড হৈছোঁ আৰু। তেতিয়া বাইদেউ মই অলপ শিকিলোঁ, মানে নিজে অলপ আইডিয়া লগাই কৰিলোঁ আৰু বিজনেছটো। আৰু প্ৰথম অৱস্থাত ভাবিছিল নে এনেকুৱা ৰাইজৰ সঁহাৰি হ'ব, এনেকৈ হোটেলখন আগবাঢ়ি যাব? প্ৰথমতে ভবা নাছিলোঁ এনেকুৱা হ'ব বুলি। আৰু প্ৰথম অৱস্থাত কেনেকুৱা ধৰণৰ আছিল? প্ৰথম অৱস্থাত আমাৰ 3খন 4খন টেবুল আছিলে, ইমান মানুহ মানে খাব পৰা নাছিলে। হয়। তেতিয়া অলপ মানে কাষ্টমাৰ বাঢ়ি গ'ল, তেতিয়া মানে লাহে লাহে অলপ হেৰি হৈ গ'ল আৰু। আৰু আপোনাৰ কৰ্মচাৰী কিমান আছে বৰ্তমান? এতিয়া বৰ্তমান 10জন আছে। 10জন কৰ্মচাৰী। নৱপ্ৰজন্মক কি ক'ব বিচাৰে আপুনি? যিহেতু এগৰাকী সফল ব্যৱসায় বুলি কৈছোঁ মই, যিহেতু আপুনি প্ৰতি মাহে 1-2 লাখ টকা উপাৰ্জন কৰে, নৱপ্ৰজন্মক কি ক'ব বিচাৰে? যিসকল লোকে ধৰি লওক চাকৰি সকলোৱে নাপায় বৰ্তমান সময়ত, বহুত নিবনুৱা যুৱক যুৱতী আছে, তেওঁলোকে নিজে আগবাঢ়ি আহিব পৰাকৈ আপুনি কি ক'ব বিচাৰিব তেওঁলোকক? মই এইটো ক'ব বিচাৰোঁ, যিবিলাক মানে এনেই টাইম পাছ কৰিব বাদ দিব লাগে, বেকাৰ এনেই ধৰি লওক মদ খাই ঘূৰি ফুৰে, এনেই নিচা কৰি ঘূৰি ফুৰে, অলপ বাদ দিব লাগে। মানে অলপ মানে নিজকে কষ্ট কৰিব লাগে, কষ্ট কৰিলে মানে ফল পায়। তো মই এই ক'ব বিচাৰিছোঁ আৰু, এনেই বেকাৰ টাইম লাগে, কষ্ট কৰিব লাগে, সেয়াই। আপোনালোকৰ ঘৰত কোন কেনেকৈ আছে? ঘৰত এতিয়া মোৰ ভাইটি খুন্তি আছে, মা দেউতা সৰুতে ঢুকাইছে। হয়, তো মই নিজে এতিয়া নিজৰ ভৰিয়ে নিজে থিয় হৈছোঁ সৰুৰ পৰা। দাদাক ধন্যবাদ জনাইছোঁ ইমানখিনি সময় দিয়াৰ বাবে। এনেদৰে শৰত ৰাভাই 2016 চনত গুৱাহাটীলৈ আহিছিল। গুৱাহাটীলৈ আহি 2 বছৰ কল চেণ্টাৰত কাম কৰিছিল আৰু তাৰপাছতে 2018 চনত এনেদৰে ৰাভা হোটেল নামৰ এখন হোটেল আৰম্ভ কৰিলে আৰু এনেদৰে এতিয়া প্ৰতিমাহে 1-1.5 লাখ টকা উপাৰ্জন কৰি আছে। এনেদৰে তেওঁ এগৰাকী সফল ব্যৱসায়ী আৰু শেহতীয়াকৈ যিহেতু এখন থাৰো লৈছে, 4 মাহ হৈছে নহয় জানো, প্ৰায় 4 মাহৰ পূৰ্বে এখন থাৰো লৈছে, আপোনালোকক দেখুৱাইছোঁ। আৰু এনেদৰে তেওঁ আগবাঢ়ি গৈ থাকক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ পৰা মই অংকুৰে বিদায় লৈছোঁ। ধন্যবাদ।